কি ট্রেনিং? বয়কট ট্রেনিং এটা চলি আছে, ট্রেনিং পাঠান সিনেমাখন আর্টৰ ৰাজ্যত আর্টৰ কামত কৰো মই, কোনো ধৰণৰ পলিটিক্সৰ ওপৰত বা তাৰ ওপৰত কোনো কমেন্ট নকৰো মই। মই ভাবো যে প্ৰত্যেকটো বস্তুৰ লেজিটিমেচি থকাটো উচিত, তেওঁলোকে কোনোবা যদি ছবি কৰিছে কাৰোবাৰ যদি চাব ইচ্ছা নাই নাচালে হ'ল, কিন্তু এতিয়া মই মোৰ দাদাকো নকওঁ যে এইখন ছবি নাচাবি বুলি। কিন্তু বয়কট যিটো ট্ৰেণ্ড, মই তাকেই কৈছোঁ, মই মোৰ দাদাকো নকওঁ যে তই এইখন ছবি নাচাবি। দাদাৰ যিটো ফ্ৰী উইল আছে, তেওঁৰ যিটো বুদ্ধিমত্তা আছে, তেওঁৰ সেইটো হিচাপে ডিচিশ্যন ল'ব তেওঁৰ ছবিখন চাবনে নাচায়। হয়নে বাৰু? অভিনেতা হিচাপে এনেকুৱা কাপোৰক লৈ বা বস্ত্ৰক লৈ এনেকুৱা ধৰণৰ এক যি প্ৰসংগ আহিছে, সেই প্ৰসংগটো আপুনি এগৰাকী অভিনেতা হিচাপে কেনেকুৱা আচলতে? এতিয়া কাপোৰৰ ৰঙতো ধৰ্ম সোমাই গ'ল নেকি? মই কৈছোঁ 1950ত সৌৰভ কুমাৰ চলিহাই অশান্ত ইলেক্ট্ৰন লিখিছিল, তাত মানে চাউথ চিটি বীচ বুলি এখন চিনেমাৰ পোষ্টাৰ, সেইখনতো বিকিনি, বীচৰ বিকিনি, গতিকে সেইটো লৈ আন্দোলন হৈছিল 50 চনত। সৌৰভ চলিহাই কিন্তু কৈছিলে এইবিলাক চাউথ চিটি বীচত তো বীচৰ বিকিনিয়ে পিন্ধিব, হয়নে নহয়? তাততো আৰু চেলোৱাৰ কামিজ পিন্ধি নাযাব, গতিকে তেনেকুৱাই কথা। কি ট্ৰেনিং? বয়কট ট্ৰেনিং এটা চলি আছে, ট্ৰেনিং পাঠান চিনেমাখন আৰ্টৰ ৰাজ্যত আৰ্টৰ কামত কৰোঁ মই, কোনো ধৰণৰ পলিটিক্সৰ ওপৰত বা তাৰ ওপৰত কোনো কমেণ্ট নকৰোঁ মই। মই ভাবোঁ যে প্ৰত্যেকটো বস্তুৰ লেজিটিমেচি থকাটো উচিত, তেওঁলোকে কোনোবা যদি ছবি কৰিছে কাৰোবাৰ যদি চাব ইচ্ছা নাই নাচালে হ'ল, কিন্তু এতিয়া মই মোৰ দাদাকো নকওঁ যে এইখন ছবি নাচাবি বুলি। কিন্তু বয়কট যিটো ট্ৰেণ্ড, মই তাকেই কৈছোঁ, মই মোৰ দাদাকো নকওঁ যে তই এইখন ছবি নাচাবি। দাদাৰ যিটো ফ্ৰী উইল আছে, তেওঁৰ যিটো বুদ্ধিমত্তা আছে, তেওঁৰ সেইটো হিচাপে ডিচিশ্যন ল'ব তেওঁৰ ছবিখন চাবনে নাচায়। হয়নে বাৰু? অভিনেতা হিচাপে এনেকুৱা কাপোৰক লৈ বা বস্ত্ৰক লৈ এনেকুৱা ধৰণৰ এক যি প্ৰসংগ আহিছে, সেই প্ৰসংগটো আপুনি এগৰাকী অভিনেতা হিচাপে কেনেকুৱা আচলতে? এতিয়া কাপোৰৰ ৰঙতো ধৰ্ম সোমাই গ'ল নেকি? মই কৈছোঁ 1950ত সৌৰভ কুমাৰ চলিহাই অশান্ত ইলেক্ট্ৰন লিখিছিল, তাত মানে চাউথ চিটি বীচ বুলি এখন চিনেমাৰ পোষ্টাৰ, সেইখনতো বিকিনি, বীচৰ বিকিনি, গতিকে সেইটো লৈ আন্দোলন হৈছিল 50 চনত। সৌৰভ চলিহাই কিন্তু কৈছিলে এইবিলাক চাউথ চিটি বীচত তো বীচৰ বিকিনিয়ে পিন্ধিব, হয়নে নহয়? তাততো আৰু চেলোৱাৰ কামিজ পিন্ধি নাযাব, গতিকে তেনেকুৱাই কথা। কি ট্ৰেনিং? বয়কট ট্ৰেনিং এটা চলি আছে, ট্ৰেনিং পাঠান চিনেমাখন আৰ্টৰ ৰাজ্যত আৰ্টৰ কামত কৰোঁ মই, কোনো ধৰণৰ পলিটিক্সৰ ওপৰত বা তাৰ ওপৰত কোনো কমেণ্ট নকৰোঁ মই। মই ভাবোঁ যে প্ৰত্যেকটো বস্তুৰ লেজিটিমেচি থকাটো উচিত, তেওঁলোকে কোনোবা যদি ছবি কৰিছে কাৰোবাৰ যদি চাব ইচ্ছা নাই নাচালে হ'ল, কিন্তু এতিয়া মই মোৰ দাদাকো নকওঁ যে এইখন ছবি নাচাবি বুলি। কিন্তু বয়কট যিটো ট্ৰেণ্ড, মই তাকেই কৈছোঁ, মই মোৰ দাদাকো নকওঁ যে তই এইখন ছবি নাচাবি। দাদাৰ যিটো ফ্ৰী উইল আছে, তেওঁৰ যিটো বুদ্ধিমত্তা আছে, তেওঁৰ সেইটো হিচাপে ডিচিশ্যন ল'ব তেওঁৰ ছবিখন চাবনে নাচায়। হয়নে বাৰু? অভিনেতা হিচাপে এনেকুৱা কাপোৰক লৈ বা বস্ত্ৰক লৈ এনেকুৱা ধৰণৰ এক যি প্ৰসংগ আহিছে, সেই প্ৰসংগটো আপুনি এগৰাকী অভিনেতা হিচাপে কেনেকুৱা আচলতে? এতিয়া কাপোৰৰ ৰঙতো ধৰ্ম সোমাই গ'ল নেকি? মই কৈছোঁ 1950ত সৌৰভ কুমাৰ চলিহাই অশান্ত ইলেক্ট্ৰন লিখিছিল, তাত মানে চাউথ চিটি বীচ বুলি এখন চিনেমাৰ পোষ্টাৰ, সেইখনতো বিকিনি, বীচৰ বিকিনি, গতিকে সেইটো লৈ আন্দোলন হৈছিল 50 চনত। সৌৰভ চলিহাই কিন্তু কৈছিলে এইবিলাক চাউথ চিটি বীচত তো বীচৰ বিকিনিয়ে পিন্ধিব, হয়নে নহয়? তাততো আৰু চেলোৱাৰ কামিজ পিন্ধি নাযাব, গতিকে তেনেকুৱাই কথা।